Itu সভাপতি মহোদয় ধন্যবাদ জাচিছোঁ। ইয়াৰ পিছত নপাৰা চুবাৰ বিশিষ্ট নাগৰিক প্ৰমোদ তালুকদাৰ দেৱক আগবাঢ়ি আহিবলৈ নপাৰা চুবাৰ বিশিষ্ট নাগৰিক চিত্তৰঞ্জন বৰুৱাদেৱক এগছি বন্তি জ্বলাবলৈ ছয়েল কনজাৰ্ভেশ্যনৰ অৱসৰপ্ৰাপ্ত বিষয়া মাননীয় ধৰ্মকান্ত বৰুৱাদেৱক বন্তি জ্বলাবলৈ আহ্বান জনালোঁ। মাননীয় প্ৰবীণ বৰুৱা এগছি বন্তি জ্বলাবলৈ আহ্বান জনালোঁ। প্ৰবীণ বৰুৱালৈ ধন্যবাদ জাচিছোঁ। ইয়াৰ পিছত শ্বহীদ মুনীন বৰুৱাৰ ভাতৃ তিলক বৰুৱা এগছি বন্তি জ্বলাবলৈ আহ্বান জনালোঁ।